সকলোৱে জানো কাইলৈ বিশ্ববৰণ্য শিল্পী সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ দেৱৰ 92তম জন্ম জয়ন্তী। প্ৰত্যেক বছৰৰ দৰে এইবাৰো আমাৰ অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত এই জন্ম জয়ন্তী উদযাপন কৰা হৈছে আৰু ইয়াৰ লগতে এই জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি আমি কেইটামান অনুষ্ঠান ইয়াতে অনুষ্ঠিত কৰিম। প্ৰথমতেই আমাৰ আৰম্ভ হ'ব স্মৃতি তৰ্পণ অনুষ্ঠান, এখন সভা হ'ব। এই সভাত আমাৰ মাননীয় সাংস্কৃতিক দপ্তৰ মন্ত্ৰী শ্ৰীযুত নৱদলে ছাৰ উপস্থিত থাকিব। নিৰ্দিষ্ট বক্তাৰূপে থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী প্ৰেছ উপদেষ্টা শ্ৰীযুত ঋষিকেশ গোস্বামীদেৱ। আমাৰ ইয়াত উপস্থিত থাকিব গুৱাহাটী সমষ্টিৰ মাননীয় সাংসদ শ্ৰীযুত বিজয় চক্ৰৱৰ্তী আৰু আমাৰ মাননীয় বিধায়ক শ্ৰীযুত ৰমেন্দ্ৰ নাৰায়ণ কলিতাদেৱ। তুলিকাত ভূপেন মামা ইতিমধ্যে দেখিছে, সকলোতে দিছে তুলিকাত ভূপেন মামা শীৰ্ষক এখন চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আৰু তিনি শাখা বিভক্ত এই চিত্ৰাংকন প্ৰতিযোগিতাত আমি আশা কৰিছোঁ আমাৰ যিসকলে তুলিকাত ভূপেন মামাক অংকন কৰিব তেওঁলোকে ইয়াত উপস্থিত থাকিব। তাৰোপৰি সন্ধিয়ালৈ আমি এক সাংস্কৃতিক অনুষ্ঠান আৰম্ভ কৰিছোঁ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সমন্বয় সমাজৰ জৰিয়তে আৰু এই অনুষ্ঠানটিৰ নাম হৈছে আমি একেখন নাৱৰে যাত্ৰী।